ভাৱনা ঘৰৰে চোতালত বন্তি নজ্বলে নবহে নাগাৰা নাম পানী খোৱা পুখুৰীত কোনে বিধালিলে কাহানী বাতৰি পাম পকা অমিতাত শালিকি পুৰিলে কাউলী কাউৰী পুৰিলে ছালত কৰ্দৈ গছৰে কৰ্দৈ সুৰিলে কপজুৰি বহিলে ডালত বাৰীৰে এচুকুত জাতিবাহ এজুপি বতাহত তৰকি চৰে আঠিয়া কলৰে পকা কল এঠোকত নিশা খকুৱা বাদুলি পৰে ঘৰৰে কাষৰে নিজৰা জুৰিটি শুকাই তৰাং হ'ল মানুহৰ মনবোৰ জীপাল নহৈ উম নাইকিয়া শিল যেন টান হ'ল মৰমো লেৰেলি গ'ল বৰঘৰৰ মজিয়া দুভাগ কৰিলে বঙহো দুভাগ হ'ল জাতিবাহ ফলাদি হিয়াকো ফালিলে জোৰাও নলগা হ'ল দেউৰা পদূলিত নঙলা নাইকিয়া নঙলা লগাবৰ হ'ল ঘৰৰ আগচোতালত বাঁহৰ আগতে আকাশ বন্তি জ্বলাবৰ হ'ল জীৱনকালতে কৰো মূৰ মূৰ মাটি বাৰী আটাইবোৰ মূৰ মৰণ কালতে একোকে নালাগে উশাহ চুটি হৈ নিমাত মাতিলেই জীৱনৰ পৰিব ওৰ তুলসী তলতে চাকি গছ জ্বলোৱা অকণি পূজাৰে দৌল মৰম চেনেহৰে আটাইকে সাৱটি নঘৰ সাজিবৰ হ'ল।